আজিৰ আমাৰ ভিডিঅ'টোত আমি ইয়াক শ্ৰেণীৰ বিষয়ে আলোচনা কৰিব ওলাইছোঁ হিন্দু ধৰ্মৰ সকলো মূল গ্ৰন্থত ইয়াক শ্ৰেণীৰ উল্লেখ পোৱা যায় ৰামায়ণ মহাভাৰত তথা পুৰাণটো য়াক শ্ৰেণীৰ উল্লেখ পোৱা যায় য়াক শ্ৰেণী কোন হয় ইয়াক শ্ৰেণী কিমান শক্তিশালী আৰু ইয়াক উৎপত্তি কেনেকৈ হৈছিল সেই বিষয়ে আজিৰ ভিডিঅ'টোত আমি আলোচনা কৰিম আমাৰ ভিডিঅ'বোৰ ভাল লাগিলে লাইক কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব য়ক্স আৰু য়াকশ্ৰনিক উপদেৱত শ্ৰেণীত ৰখা হয় আৰু কুবেৰ হৈছে য়ক্ষ্স আৰু য়াক শ্ৰেণীৰ আৰাধ্যাকশ্ৰেণী ছয়ত্ৰিছ ধৰণৰ ছাত্ৰ যদিও চাৰি ধৰণৰ য়াকশ্ৰনিক গোপনীয় বাকী বত্ৰিছ ধৰণৰ য়াকশ্ৰনিক তন্ত্ৰসাধাৰণৰ দ্বাৰা সন্তুষ্ট কৰিব পাৰিলে পৃথিৱীৰ সকলো সুখ পাব পাৰি য়াক শ্ৰেণীৰ উল্লেখ হিন্দু ধৰ্ম গ্ৰন্থৰ উপৰিও জৈন আৰু বৌদ্ধ ধৰ্মৰ গ্ৰন্থটো পোৱা যায় ৰামায়ণ কালৰ তাৰকা এগৰাকী শক্তিশালী য়াক শ্ৰেণী আছিল য়াকশ্ৰেণীৰ উৎপত্তিৰ বিষয়ে দুটা বিৱৰণ পোৱা যায় প্ৰথম বিৱৰণ ৰামায়ণৰ উত্তৰাখণ্ডত পোৱা যায় এই অনুসৰি সৃষ্টি আৰম্ভণি প্ৰাণীৰ ৰক্ষাৰ বাবে ব্ৰহ্মাই বহুতো জীৱ সৃষ্টি কৰিছিল আৰু জীৱবোৰক কৈছিল তোমালোকে মানুহক ৰক্ষা কৰিবা তেতিয়া কিছুমান প্ৰাণীয়ে ৰক্ষাম কৰে মানে আমি ৰক্ষা কৰিম আৰু কিছুমানে ইয়াকশাম ক'লে মানে আমি সমানে সমানে বৃদ্ধি কৰিম যিসকলে ৰক্ষাম ক'লে তেওঁলোক ৰাক্ষস হ'ল আৰু যিসকলে য়াকশাম ক'লে তেওঁলোকৰ য়াক হ'ল পৰৱৰ্তী সময়ত ঋষি বিজুৰ বাই দুজনী বিয়া কৰায় প্ৰথম পত্নীৰ নাম কৈকেশী আছিল যাৰ পৰা ৰাৱণ কুম্ভকৰ্ণ বিভীষণ আদি ৰাক্ষসৰ জন্ম হয় আৰু দ্বিতীয়গৰাকী পত্নীৰ এলবিধৰ পৰা কুবেৰৰ জন্ম হয় ৰাক্ষস আৰু য়াক্স সকলোৰে মায়াবী তথা যাদু শক্তি থাকে ৰাক্ষসসকল পাতলোকতে থাকে কিন্তু তিনি লোকত থাকে ব্ৰহ্মাৰ পৰা বৰদান বিচাৰিছিল যে তেওঁলোকক পূজা শক্তি দিয়ে আৰু মানুহে তেওঁলোকক পূজা কৰি সন্তুষ্ট কৰিলে মনৰ ইচ্ছা পূৰণ কৰিব পাৰে আৰু য়াক্সে বৰদানটো পাইছিলো সেয়েহে য়াক্স আৰু য়াক শ্ৰেণীৰ সাধনা কৰা হয় য়াক শ্ৰেণীৰ উৎপত্তিৰ আন এটা পৌৰাণিক কাহিনী আছে এই কাহিনী অনুসৰি এসময়ত যেতিয়া ভগৱান শিৱই কৈলাশ পৰ্বত তপস্যা কৰি আহিছিল আৰু দেৱী পাৰ্বতীয়ে বান্ধৱীৰ সৈতে তেওঁৰ শুশ্ৰূষা কৰি আহিছিল দেৱী পাৰ্বতীৰ ভগৱান শিৱক শুশ্ৰূষা কৰাৰ উদ্দেশ্য আছিল ভগৱান শিৱৰ লগত বিয়া হোৱা সেই সময়ত তাত দেৱৰাজ ইন্দ্ৰ আৰু অন্য দেৱৰক কোৱাৰ বাবে ভগৱান শিৱৰ তপস্যা ভাঙিবৰ কাৰণে কামদেৱ আহে কামদেৱে মহাদেৱলৈ লক্ষ্য কৰি বান লয় কিন্তু দেৱী পাৰ্বতীৰ ওপৰত চলায় যাতে তেওঁ আৰু বেছি তপস্যা কৰি ভগৱান শিৱক সন্তুষ্ট কৰি তেওঁৰ তপস্যা ভাঙি বিয়াৰ বাবে মান্তি কৰাব পাৰে কিয়নো তাৰকহুৰৰ বধ ভগৱান শিৱৰ সন্তানৰ হাতেৰে হ'ব লাগিব আৰু সেইবাবে তেওঁ তপস্য ভঙা বহুত জৰুৰী আছিল দেৱী পাৰ্বতীয়ে সকলো জানিছিল বাবে কামদেৱে বান চোৱা তেওঁক ক্ষমা কৰি দিয়ে কামদেৱৰ বানে দেৱী পাৰ্বতীৰ মাহত ঘাম উলিয়াই দিয়ে তেতিয়া দেৱী পাৰ্বতীয়ে ঘাম হাতেৰে মুচি মাতি পেলাই দিলে আৰু য'ত য'ত ঘামত টোপাল পৰিছিল তাত এজনী য়াক শ্ৰেণীৰ উৎপত্তি হৈছিল দেৱীৰ অংশৰ পৰা উৎপত্তি হোৱাৰ বাবে য়াকশ্ৰেণী বহুত শক্তিশালী হয় আৰু সেইকাৰণেই ইহঁতক সন্তুষ্ট কৰা বহুত কঠিন ভেকচিনিত তাত আলহী শক্তি থাকে আৰু ৱেকচিনিয়ে সকলো কাম কৰি দিব পাৰে সাধকে য়েকচিনিক মাৰ ৰূপত বা ভণ্টি বা পত্নীৰ ৰূপত ধাৰণ কৰি মনৰ ইচ্ছা পূৰণ কৰিব পাৰে ৱাকচিনী বহুত ধৰণৰ আছে কিছুমান নম্ৰ স্বভাৱত আৰু কিছুমান উগ্ৰ স্বভাৱৰ ভেকচিনীয়ে সাধকৰ মন মগজুত সোমাই যায় আৰু নিজৰ ইচ্ছা পূৰণ কৰে ৱাকচিনী সাধন কৰাৰ আগত নিজৰ আধ্যদেৱৰ সাধনা কৰি ল'ব লাগে ৱেকচিনীয়েও সাধকৰ সম্পূৰ্ণৰূপে পৰীক্ষা লয় অলপ ভুল হ'লে সাধকক বহুত যন্ত্ৰণা দিয়ে সেইকাৰণে ইয়াক শ্ৰেণী সাধন কৰাৰ আগত সম্পূৰ্ণ প্ৰক্ৰিয়া ভালদৰে জানি ল'ব লাগে ইয়াক শ্ৰেণীৰ সাধনত বহু লোকে মানসিক ভাৰাসম্য হেৰুৱাই পেলায় আৰু কিছুমান লোকৰ ইয়াৰ পিছত মৃত্যুও হয় ইয়াক শ্ৰেণীৰ বিষয়ে আজিৰ ভিডিঅ'টোত ইমানেই আমাৰ ভিডিঅ'টো ভাল লাগিলে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু নেক্সট ভিডিঅ' আপোনালোকে কি টপিকৰ ওপৰত বিচাৰে সেইটো আমাক কমেণ্ট বক্সত জনাব